আমি পিঠাও বৰে যাও হয় আমি গৈ আছো এতিয়া অধিবেশনৰ কাৰণে পিঠা খুন্দিবলৈ বুলি এইফালে ভিতৰত বনাই আছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91তম বাৰ্ষিক অধিৱেশনখনি আমাৰ জিলাৰ নাহাৰগতীয়া ৰাঙালী পথাৰত অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে। তাৰ বাবে অহা 21 নৱেম্বৰ তাৰিখে লাইভ এটা পতা কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। তাৰ বাবে আমাৰ নৱমিলন প্ৰাথমিকৰ পৰা 1000টা মালপোৱা দিয়াৰ প্ৰতিশ্ৰুতি কৰা হৈছিলে। তাৰ বাবে আজি প্ৰস্তুতি চলি আছে। এয়া মোৰ কাষতে বাইদেউসকলে মালপোৱা বনাই আছে, আপোনালোকক অকণমান দেখাইছোঁ। আমি একেলগতে 4গৰাকী বনাই আছোঁ ইয়াত, আৰু আন এটা ৰুমত বনাই আছোঁ বাকীগৰাকী, তাক দেখাম।